কাৰ্বি আংলং জিলাত ডিফু চাকৰি দিয়াৰ নামত জনতাৰ ধন আত্মসাত। বন বিভাগৰ নামত ভুৱা নিযুক্তি পত্ৰ দি লাখ লাখ টকা আত্মসাত। শ দুখীয়া ৰাইজক বন বিভাগে চাকৰি দিয়াৰ নামত লাখ লাখ টকা আত্মসাত। আত্মসাত কৰে এলড্ৰিন পাথৰ নামৰ লোকজনে, এজনৰ পৰা 4-5 লাখ টকা আত্মসাত কৰে। লগতে বন বিভাগৰ চিপাহী সাধনা ডিমং পি এও চাকৰি দিয়াৰ নামত 1.5 লাখ টকা লোৱাৰ অভিযোগ। আজি শ জনতাই ডিফুস্থিত বন বিষয়া কাৰ্যালয়ত হাতে হাতে নিযুক্তি পত্ৰ লৈ বন বিভাগ কাৰ্যালয়ত উপস্থিত হয়। লগতে কাচ্ছা নামৰ সংগঠনটোৱে ৰাইজৰ লগত মিলি বিভাগীয় বিষয়া শ্ৰীনিভাসক অৱগত কৰে, লগতে স্মাৰকপত্ৰ প্ৰদান কৰে। উল্লেখযোগ্য যে এই বাতৰি প্ৰচাৰ হোৱাৰ পিছতে কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ গা লৰিবনে? ৰাইজক ভুৱা নিযুক্তি পত্ৰ দি ধন আত্মসাত কৰা এনে ব্যক্তিক কৰাত কৰিব পাৰিবনে? সেয়া হ'ব লক্ষণীয়। ঘটনাটো এনেকুৱা ছাৰ, মানে ফৰেষ্ট গাৰ্ডৰ কিবা চাকু দিব কৈছিলে আৰু মোকে, আৰু মইতো পইচা দিছিলোঁ 5 লাখ। আৰু কাক পইচা দিছিলে? এইটো এলড্ৰিন পাথৰ কাৰণে কিন্তু ইয়াতো ফৰেষ্টে কৰে বোলে এনেকুৱা কৈছিলোঁ মোকে, আৰু পইচাটো দি দিলোঁ আৰু এপইণ্টমেণ্টটো দিয়াই নাই। এইটো আৰু এইটো দিছিলে কিমানজনক দিছিলে? আমাৰতো বহুত আছিলে, মানে সবে পয়সা দিয়ে সোমাইছে এনেকা। আপনি কি পয়সা দিছিল? 5 লাখ দিছিল। মোৰ কাৰণে এপইণ্টমেণ্ট লেটাৰটো দি দিছে, সেইৰ কাৰণে আহিছিলোঁ ইয়াতে। কিহৰ এপইণ্টমেণ্ট লেটাৰ? কি ডিপাৰ্টমেণ্ট? ফৰেষ্টৰ। কোনে দিছিলে এপইণ্টমেণ্ট? এলড্ৰিন পাথৰ। এলড্ৰিন পাথৰ ক'ৰ পৰা দিছিলে? এইটো কাউঞ্চিল নেকি? কাউঞ্চিলৰ পৰা। কিমান চনত দিছিলে অৰ্ডাৰটো? কেতিয়া? 2021-ত। এতিয়া অৰ্ডাৰটো, এপইণ্টমেণ্ট অৰ্ডাৰ দিয়াৰ পিছত কি আপোনালোকে জইন কৰিব পোৱা নাই? এনে আছে দৰমহা নাই মানে? কি দৰমহাও পোৱা নাই, জইন কৰবাও যোৱা নাই মানে? জইন কৰিব দিয়া নাই। কি পোষ্ট আছিলে আপোনাৰ? ফৰেষ্ট গাৰ্ড। ফৰেষ্ট গাৰ্ড। কি এপইণ্টমেণ্ট লেটাৰ দিওঁতে আপোনালোকৰ পৰা পইচা লৈছিলে নেকি? লৈছে। পইচা কোনে লৈছিলে? এলড্ৰিন পাথৰ। এলড্ৰিন পাথৰ। কিমান পইচা দিছিলে আপুনি? 6 লাখ। 6 লাখ কাক দিছিলে? এলড্ৰিন পাথৰ। এলড্ৰিন পাথৰ। কি পোষ্ট আছিলে আপোনাৰ? ফৰেষ্ট গাৰ্ড। ফৰেষ্ট গাৰ্ড। এলড্ৰিন পাথৰ কি হয়? কিবা এপইণ্টমেণ্ট লেটাৰ দিছে, সেইটো কাৰণে ৰখি আছে। এলড্ৰিন পাথৰ। এলড্ৰিন পাথৰ। কি পোষ্ট আপোনাৰ? মালি। মালি পোষ্ট। কোনটো ডিপাৰ্টমেণ্ট? ইলিগেল এপইণ্টমেণ্ট, গতিকে আমিতো এই চিফ কনজাৰ্ভেটৰক আজি এই সন্মুখত এইটো এপইণ্টমেণ্ট লেটাৰটো চপা দিবলৈ আহিছোঁ। মানে আপোনালোকক কিমান চনত দিছিলে এপইণ্টমেণ্ট লেটাৰ? 2021-ত। কোনে দিছিলে? এলড্ৰিন পাথৰ। এইটো কি ডিপাৰ্টমেণ্ট? ফৰেষ্ট ডিপাৰ্টমেণ্টত। কাউঞ্চিলৰ আণ্ডাৰ নে? ষ্টেট কৈছিলে। তাৰপিছত আপোনালোকে কি কিবা পইচা চইচা দিব লগা হৈছিলে? পইচা দিছে। কিমান পইচা দিছে আপুনি? ফৰেষ্ট গাৰ্ডত মানে 4 লাখ দিছোঁ। আপুনি 4 লাখ দিছে। তাৰপিছত এতিয়া সেই এপইণ্টমেণ্ট লেটাৰবোৰ কি কৰিব আপোনালোকে? এপইণ্টমেণ্ট লেটাৰ বিষয়ে আমি মানে যে এপইণ্টমেণ্টটো ইলিগেল হৈছে, তাৰ ইলিগেলৰ বিষয়ে আমি পোষ্টটো পাব লাগিব আৰু চেলাৰীও দিব লাগিব। এইটো বিষয় লৈ আপোনালোকে কাউঞ্চিলত যোৱা নাছিলে নেকি? কাউঞ্চিলত আমিতো বৰ্তমান যোৱা নাই, কিন্তু এই কাচ্ছা নামৰ এটা এছ'চিয়েশ্যন আছে, সিহঁতে মানে কাউঞ্চিলক কথা পাতিছে, চি এম ডাঙৰীয়া তুলিৰাম ছাৰক, চি এম ছাৰক দিছে। আচ্ছা, মই আজি ইয়াতে মইতো নিয়ৰ নাম নহয়, আমাৰ ছোৱালীৰ কাৰণে মই টকা মানে ফৰেষ্টাৰত কাম কৰিছিলে, যে সাধনা টিমুপি, তাৰ হাতত মই 1,25,000 টকা দি পেলাই সাধনা টিমুপি, তাৰমানে এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফৰেষ্টাৰ 1 তাতে এতিয়া তাৰ কাম কৰি আছে তাৰ। কিন্তু সেই সময়ত তাৰ কৈছিলে মইতো দুখীয়া মানুহ, মই নিয়ৰ ছোৱালী আৰু তাৰ পৰিয়াল হয় সাধনা টিমুপিটো, এইটো কাৰণে ইমানটো নালাগে, মই 4 গ্ৰেড, মই আপোনাৰ কাৰণে এইটো মানে 4 গ্ৰেড ফৰেষ্টাৰৰ 4 গ্ৰেড মই
কিবা হোক হেৰি কৰি দিম। তেতিয়া তাৰ পিছত টকা দিছিলে 125,000 টকা দিয়া সময়তো মানে মাষ্টৰৰ লগত এপইণ্টমেণ্ট লেটাৰ দিছিলে, কোৱা সময়তো মানে অৰগ্ৰেড দিব, তেতিয়া দিয়া সময়তো মানে মাষ্টৰৰ দিছিলে কি হেৰি, সেইটো কাৰণে বা মাষ্টৰৰ যদি দিয়া সেইটো এপইণ্টমেণ্ট লেটাৰ যদি অৰিজিনেল যদি হয় তেতিয়া বেলেগ কথা, তেওঁ অৰিজিনেল নহয় মানে ডুপ্লিকেট দি দিলে, সেইটো কাৰণে জইন নকৰিলে। জইন কৰাৰ পিছত মানে আপোনাৰ কামটো ইয়াতে হ'ব ইয়াতে হ'ব বোলে, একো মাত নাই। তেতিয়া 2-3 বাৰ মই অফিচত গৈছিলে, অফিচত যোৱাৰ পিছতো মানে এতিয়াতো মানে আপোনাৰতো নহ'বইতো কাউন্সিলত চব পঠাই দিলে, কাউন্সিলত পৰা অহাৰ পিছতহে আপোনাৰ কামটো হ'ব নহ'ব সেইটো ফাইনেল সেইটো জানিব বুলি কৈছিলে। কেতিয়াও ৰখি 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 এতিয়া 3 বছৰ হৈ গ'ল, 3 বছৰ হোৱাৰ পিছতো আজিলৈকে মানে একো নাই, সেইটো কাৰণে আজি পি চি চেফত সেইটো এপইণ্টমেণ্ট লেটাৰ আহি তাৰ ওচৰত সেইটো জমা কৰিব আহিছিলোঁ আৰু। সেইটো কাৰণে আমাৰতো দুখীয়া মানুহ 125,000 টকা দিয়াটো মই হাজিৰা কৰি পেলাই আৰু আমাৰ মাটি অলপ চলপ আছে সেইটো অলপ বন্ধক দি বন্ধক দি কিনি সেইটো 125,000 মই তাৰ হাতত দি দিলে। কিন্তু সেই 125,000 মোৰ কাম কৰি পেলাই 1 বছৰ মই পাবলৈ টান, কেনেকৈ মই এতিয়া পাব 125,000 পইচাটো ঘূৰাই দিবনে না নিদিয়ে কি কোবা কৈছে নেকি? টকাটো ঘূৰাই দিব নিদিব একো মাত নাই, একো হেৰি নাই, সেইটো কাৰণে আমাৰতো টকা নহ'লে ঘূৰাব না ঘূৰাব লাগে নহ'লে কামটো মইতো চিয়'ৰ পাব লাগে, সেইটোহে আমাৰ ডিমাণ্ড। এপইণ্টমেণ্ট যেতিয়াই কৰে এটা পোষ্ট হ'ব পাৰে, 1 ঘণ্টা হ'ব পাৰে, 1,000 হ'ব পাৰে, 1,00,000 হ'ব পাৰে, এটা প্ৰচিজাৰ আছে। যিকোনো এটা পোষ্টৰ যদি এপইণ্টমেণ্ট কৰিব লাগে দিব লাগে, এডভাৰ্টাইজমেণ্ট দিব লাগে প্ৰিণ্ট এণ্ড ইলেক্ট্ৰনিক, তাৰপিছত এপ্লিকেশ্যন আহে, এপ্লিকেশ্যনকেইটা স্ক্ৰীনিং কৰে, স্ক্ৰীনিং কৰি যিসকল এলিজিবল হয় তেখেতসকলৰ কাৰণে পৰীক্ষা পতা হয়, ৰিটেন টেষ্ট বুলি কৈ কয়, তাৰপিছত যিসকল তাতে কোৱালিফাই কৰে ৱাইৱা বা ইণ্টাৰভিউ অৰেল যিটো হয় সেইটো কৰা হয়, তাতে যিসকল কোৱালিফাই কৰে মেৰিট লিষ্টত মানে ছিলেকশ্যন হয়। কিছুমান পোষ্টৰ কাৰণে কিছুমান টেকনিকেলো কথা আছে, যেনেকৈ ৱাকিং টেষ্ট তেনেকৈও আছে, এইবিলাকো পঠা যায়। তাৰপিছত এটা লিষ্ট বনায়, এই লিষ্ট এটা বনোৱা হয়, সেইটো মানে ফাইনেল যিটো লিষ্ট হয়, এই লিষ্টটো বনাই দিয়াৰ পিছত কাউন্সিল অথৰিটিলৈ পঠোৱা হয়, কাউন্সিল অথৰিটিৰ পৰা এপ্ৰুভেল লোৱাৰ পিছত এপইণ্টমেণ্ট লেটাৰটো ইছ্যু কৰা হয়, যিসকল মানে ফাইনেলি ছিলেক্ট কৰে কৰা যায় আৰু। এইটো হ'ল মানে প্ৰিস্ক্ৰাইব প্ৰচিজাৰ, এইটো কোনো মানে আমাৰ অসমতে হওক বা যেতে হওক মানে ফ'ল' কৰিবই লাগে, এইটো মেইন কথা। কিন্তু আমি যিটো দেখিছোঁ ইয়াতে যিসকল আমাৰ এপইণ্টমেণ্ট এটা পাইছে, মোৰ তাত ইয়াৰ আগতেও কিছুমান আহিছে, মই আমাৰ বন্ধুসকলকো কৈছোঁ এপইণ্টমেণ্ট লেটাৰটো দেখিছোঁ কিন্তু একো প্ৰচিজাৰটো ফ'ল' কৰা হোৱা নাই। গতিকে এইটো এটা কথা, দ্বিতীয়তে কাউন্সিল অথৰিটি এইটো গমেই নাপায় এই কথাটো, যিহেতু মানে যিমান এপইণ্টমেণ্ট হয় কাউন্সিল আণ্ডাৰতে কাম কৰে, কাউন্সিল আণ্ডাৰত যেতিয়া কাম কৰে দৰমহাটো কাউন্সিলে দিব, কাউন্সিল যদি দৰমহা দিয়ে তাৰ কাৰণে বাজেটটো লাগিব, এইবিলাক কথা একো কাউন্সিলে নজনাকৈ ইয়াৰ পৰা এই অফিচত বা এপইণ্টমেণ্ট লেটাৰটো দিয়া হৈছে, সেইটো ইলিগেল, সেইটো লৈ কোনো ডাউট। কিন্তু এইটোৰ কাৰণে আমি দুখীয়া মানুহক আমি মানে আমি কষ্ট দিব নোৱাৰোঁ আমি, আৰু সিহঁতৰ কাৰণে আমি মানে এইটো পাৰিলে আমি হেল্প কৰিব লাগিব। গতিকে ইতিমধ্যে কাউন্সিল অথৰিটি গোটেই কথাটো গম পাইছে, বুজিও পাইছে, আৰু মই জনামতে এটা এনকোৱাইৰি চলি আছে, এনকোৱাইৰি ইয়াতে কিবা মিটিং চিটিঙো হ'ব পাৰে, মিটিঙো পাতিব পাৰে, আৰু ডেফিনেটলি কিবা ডিচিশ্যন হ'ব, আৰু কম্পিটেণ্ট অথৰিটি কাউন্সিল নিশ্চয় এটা ফেভৰেবল ডিচিশ্যন ল'ব, মই আশা ৰাখিছোঁ সবৰ কাৰণে এটা হেল্প।